মৰ্ণিং এভৰিৱান কেনে খবৰ সকলোৰে আশা কৰোঁ সকলোৰে ভালে আছে আজি আমি আছোঁ মই মোৰ নিজৰ ঘৰৰ ব্ৰইলাৰ ফাৰ্মখন দেখাম বুলি ভাবিছোঁ এইটো মোৰ ফাৰ্ষ্ট টাইম ইউটিউব ব্লগ আশা কৰোঁ আপোনালোকে চাই ভাল পাব আৰু মই আজি মোৰ পল্ট্ৰি ফাৰ্মখন মই কেনেকৈ আগুৱাই নি সক্ষম হ'ব পাৰিছোঁ আৰু মই কেনেকৈ ব্ৰইলাৰ যিটো মানে উৎপাদন মই নকৰোঁ মই কোম্পেনী আছে বাট মই কি কৰোঁ মই ফাৰ্মাৰ হয় আৰু আপোনালোকক দেখুৱাব খুজিছোঁ মোৰ ব্ৰইলাৰ ফাৰ্মখন এতিয়া মই আপোনালোকক লৈ গৈ আছোঁ ব্ৰইলাৰ ফাৰ্মলৈ এইখন মোৰ ব্ৰইলাৰ ফাৰ্ম দীঘলটো 120 ফুট আছে বহলটো কমেও 24 ফুট আছে আৰু চৰাই এতিয়া আছে বৰ্তমান আজি আপোনাৰ 32 দিন হৈছে আপোনালোকে দেখিবলৈ পাইছে এইখনেই মোৰ ব্ৰইলাৰ ফাৰ্ম সাইজ এতিয়া কমেও 2 কেজি এটাত 2 কেজিকৈ হৈছে আৰু 5 দিন 40 দিনত মোৰ কোম্পেনীয়ে উঠায় কোম্পেনীয়ে 40 দিনত উঠাব আমি পালন কৰি দানা পানী সকলোখিনি দি কৰি মোৰ এজন কাম কৰা ল'ৰা আছে কাম কৰা ল'ৰাজনে কাম কৰি ইয়াত চাবলৈ পাই আপোনালোকে দেখা পাইছে দানা আছে খানা খাই আছে আৰু আপোনাৰ সেইবিলাক ড্ৰিংকাৰ পানী দানা বাচন পানী দিয়া আছে বহুত আমাৰ কষ্টও হয় এইবোৰ ভুচি আনাৰ পৰা ইত্যাদি কৰি ভুচি বেগ এতিয়া এই মাহত বহুত বেছি দাম ভুচি এনেকৈ দেখা পাইছে এতিয়া কমেও 2 কেজি ওচৰা-ওচৰি হৈছে আজি 32 দিনত কমেও 40 দিনলৈ 2 কেজি 500 2 কেজি 600 এনেকৈ থাকিব এতিয়া ছিজনটো খুব ভাল এইটো অক্টোবৰ মাহ অক্টোবৰ নৱেম্বৰ ঠাণ্ডা মাহত ৱেটটো ভাল আহে আৰু খুব ধুনীয়া এফালে দেখিছে পথাৰ আছে মোৰ পথাৰৰ পৰা খুব ঠাণ্ডা এটা বতাহ মাৰি থাকে আৰু চলাই আছোঁ মই ফাৰ্মখন মৰ্টেলিটি ইমান নাই মৰ্টেলিটি বৰ্তমান আমাৰ খুবেই কম কালিৰ পৰা আজিলৈকে মৰা নাই কেতিয়াবা এটা দুটা মৰে বাট আমি মেডিচিন দি আমি তাক মৰ্টেলিটিটো কমাই ৰাখোঁ আৰু আপোনাৰ বাকী গোটেইখিনি কাম সেই ল'ৰাটোৱে কৰে মই তাক দৰমহা দি ৰখাওঁ প্ৰথমতে আপুনি যদি নিবনুৱা সমস্যা মানে আপুনি গভৰ্ণমেণ্ট চাকৰি পোৱা নাই বা একো ইমান হেৰি নাই
আপুনি এইটো বিজনেছ ষ্টাৰ্ট কৰিব পাৰে, ফাৰ্মখন বনাই ল'ব পাৰে। ফাৰ্মখন বনাই কৰি আপোনাৰ ফাৰ্মখন বনাওঁতে কমেও আপোনাৰ যদি নিজৰ মাটিত আপুনি বনায় কমেও ফাৰ্মখন বনাওঁতে 1-1.5 লাখ টকা যাব। আৰু তাৰপিছত আপুনি ভুচি আনিব লাগিব। আৰু আপুনি যদি নিজে কৰিলে নিজে কৰিব পাৰি, কিন্তু আমি ইমান ৰিস্ক লোৱা নাই। মই ইমান ৰিস্ক লোৱা নাই, বাট সেইটো কাৰণে মই মানে কোম্পেনীৰ পৰা লৈছোঁ। আৰু আপোনালোকে যদি কোম্পেনী লয় তো তাতে এগ্ৰিমেণ্ট কৰিব লাগিব। আপোনালোকে এগ্ৰিমেণ্ট কৰাৰ পিছত আপোনালোকক সিহঁতে পোৱালি দিব। আপুনি ভুচি তাৰপিছত দানা ঔষধ সকলোখিনি তেখেতলোকেই দিব। আৰু কিছুমান ঔষধ আছে আপোনালোকে কিনিব লগা হ'ব পাৰে। আৰু কি হয়, ময়ো এতিয়া ঘৰতে এনেই আছোঁ। এনেই থকাৰ কাৰণে মই এতিয়া ফাৰ্মখন খুব ভালকৈ চলাইছোঁ, ধুনীয়া চলি আছে। আপোনালোকে এই ব্ৰইলাৰ ফাৰ্ম কৰি কমেও বহুত ইউটিউবাৰে বহুত কয়, আপোনালোকে দেখিছেই। কিন্তু মই নিজেই ব্ৰইলাৰ ফাৰ্ম কৰি আছোঁ। আজি 3 বছৰ হৈ গ'ল মই ব্ৰইলাৰ ফাৰ্মখন মই নিজে চলাই থকা। 40 দিনত আপোনাৰ কমেও 30,000 টকা এটা নিজৰ পকেটলৈ আহে প্ৰফিট হিচাপে। আৰু 30-35,000 এতিয়া ঠাণ্ডাৰ দিন আহিছে, গতিকে ঠাণ্ডাৰ দিনত আপোনাৰ এবাৰ মোৰ 47,000 টকালৈকে মই পাইছোঁ। কমেও 2,000 চৰাই মোৰ ফাৰ্মখনত ধৰে। আৰু এতিয়া বৰ্তমান মোৰ চৰাই আছে 1800 চৰাই আছে। অলপ গৰম দিন আৰু ঠাণ্ডা হ'লে আৰু চৰাই বেছিকৈ দিয়ে, 2,000 চৰাই দিয়ে। গতিকে আপোনালোকে এই ফাৰ্মখন আপোনালোকে যদি কৰিম বুলি ভাবিছে তেতিয়া আপোনালোকে মোক ফোন নম্বৰ মই দি দিম ডেছক্ৰিপশ্যনত। মোক ফোন কৰি ল'ব পাৰে। আৰু আপোনালোকৰ জানিব লগা বহুতখিনি কথা থাকে, আপোনালোকৰো থাকিলে মোক কল কৰিব পাৰে। আৰু মোৰ ইয়াত আহিবও পাৰে আপোনালোকে চাবৰ কাৰণে কেনেকৈ আমি দানা পানী আৰু এইবোৰ বস্তুবোৰ মানে আপোনাৰ ড্ৰিংকাৰ দানা দিয়া বাচনবোৰ ক'ত পায়, আপোনালোকে ক'ত বহুত কম দামত আপোনালোকে আনিব পাৰিব। আৰু আপোনালোকে যদি নিজে কৰে বহুত লাভ হ'ব। মই ল'ৰাজনো ৰাখিছোঁ, তাক 7-8 হাজাৰ টকা মই দৰমহাও দিব লাগে। সি এতিয়া নাই বৰ্তমান, সি আহিব এতিয়া, ভাত খাবলৈ গৈছে। আৰু আপোনালোকে ভিডিঅ'টো চাই জনাব কেনেকুৱা পালে। আৰু মই আজি প্ৰথমবাৰৰ কাৰণে ইউটিউব ভ্লগ বনাইছোঁ, মানে এনেকুৱা মোৰ পল্ট্ৰিখন দেখালোঁ। আৰু বাকী বহুত বস্তু মই দেখাম যিবোৰ মই নিজে কৰি আছোঁ। গতিকে আপোনালোকে জনাব কেনেকুৱা পালে। বাকী আপোনালোকৰ ছুপাৰভাইজাৰ, কোম্পেনীৰ নিজৰ ছুপাৰভাইজাৰ থাকে, ছুপাৰভাইজাৰ আহিব। তেখেতলোকে চৰাইখিনি গোটেই ইনস্পেকশ্যন কৰিব, কিয় মৰিছে, কি হৈছে, দানা বেছিকৈ দিছে নে কম দিছে, আৰু কিবা বেমাৰ হ'লে তেখেতলোকে নিজে মেডিচিন দিব। মেডিচিন ৰেগুলাৰ আপোনালোকৰ পানী মেডিচিন দিব লাগিব। আৰু এনেকুৱা লাইটবোৰ আপোনালোকে কমেও এটা চেম্বাৰ থাকিব, এটা চেম্বাৰত কমেও 12টামান লাইট লগাব লাগিব। আৰু আপোনালোকৰ বাকী মেনেজাৰ আছে, মেনেজাৰ আহিব। আপোনালোকৰ যিকোনো দানা ৰিলেটেড কুৱেৰি থাকিলে আপোনালোকে মেনেজাৰক সুধিব পাৰে। আৰু আপোনালোকৰ যদি দানা কিছু প্ৰব্লেম থাকে, দানা আপোনালোকে ৰেগুলাৰ নাপায়, তেতিয়া মেনেজাৰক ফোন কৰি কমপ্লেইনো দিব পাৰে। আৰু এয়া চৰাই মোৰ দেখিছে বহুত ধুনীয়া গ্ৰ'থ হৈছে। এইবাৰ মোৰ কিমান লাভ হ'ব মই সঠিক ধৰিব পৰা নাই, কমেও 30,000 পৰা 35,000 মান থাকিব লাগে।